নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰে আপোনালোকৰ আশা কৰোঁ ভালেই আছে আৰু মোৰো ভালে আৰু এই ইয়াত দেখিছেনে আমাৰ সৰুকৈ এটা ৰুম আমি থকাকৈ বনাই লৈছোঁ মানে আমাৰ ঘৰটো সম্পূৰ্ণকৈ হোৱা নাই আমি থাকিবলৈ কাৰণে এই সৰুকৈ আমাৰ ৰুম এটা বনাই লৈছোঁ আৰু ভাবিছোঁ আজি এই ৰুমটো আমি ধুনীয়াকৈ আমাৰ সকলোখিনি ৰং লগাই দৰ্জা খিৰিকী সকলোখিনি কাম হৈ গ'ল সেইকাৰণে ভাবিছোঁ আমি ইয়াত থাকিবলৈ পৰা হ'ল যিহেতুকে আজি এখন আমাৰ ভকতসকলক মাতি পাঠ চলাই দিওঁ ভাগৱত পাঠ আৰু তেতিয়াহে আমি ইয়াত থাকিবলৈ পাৰিম যিহেতুকে ভগৱানৰ ফালেও আমি মানে পাঠ ভাগ কৰাই লওঁ আৰু এইফালে মই প্ৰথমতে এতিয়া ধুনীয়াকৈ ঘৰটোৰ মচি কাচি লওঁ যিহেতুকে পাঠখন ইয়াতে হ'ব আৰু ধুনীয়াকৈ মই ঘৰটোৰ মচি লৈছোঁ এতিয়া আৰু ভকত বৈষ্ণৱসকল মানে দেৰিকৈ আহিব যিহেতুকে ভাদ মাহ ফুৰিলেই নহয় ভাদ মাহৰ নামঘৰত প্ৰথমতে নাম পাঠ গাই আৰু তাৰপিছতহে আমাৰ ইয়াত আহিব সেইকাৰণে মই প্ৰথমতে ঘৰটো মচি কাচি ধুনীয়াকৈ থৈ দিছোঁ আৰু চাই থাককচোন আপোনালোকে ভিডিঅ'টো আৰু ইফালে মই ঘৰ দুৱাৰ মচি কাচি আহি বাকী কাম বন কৰি এতিয়া ধুনীয়াকৈ গা পা ধুই আহিছোঁ আৰু অলপমান বোলো ময়ো লিপা প্ৰতি কৰি লওঁ মোৰ ইমান ষ্টাইল নাই বাৰু অলপমান মই ফেলাবলি লগাওঁ ফেলাবলি অলপমান খান্দি লৈছোঁ আৰু মোৰ চকুৰ চেলাৰীযোৰ অলপমান পাতল যে সেইকাৰণে চকুৰ চেলাৰী অলপমান আইব লৈ লৈছোঁ আৰু এইখিনি কৰাৰ পিছত মই অলপমান পাউদাৰ সানো আৰু মোৰ এই পাদাটো বহুত সৰু হ'লেও বহুত প্ৰিয় আৰু গোন্ধটো মই বহুত ভাল পাওঁ আগৰ সৰুৰ পৰা মই সেইটো পাদা লগাওঁ আৰু অলপমান কাজল লগাই লৈছোঁ চকুত আৰু হৈ গ'ল আৰু মোৰ ইমান ষ্টাইল নাই আৰু মোৰ মূৰটো ধুই ল'লে কি হয় মানে চুলিখিনি ধুই ল'লে অলপমান তেল লগাব লাগিবই নহ'লে মোৰ বহুত মূৰ বিষায় আৰু এতিয়া চুলি ভনিয়া লৈছোঁ আৰু খেন্দুৰ লৈ লৈছোঁ আৰু লিপষ্টিক অকণমান লৈ এয়াই মোৰ ষ্টাইল পুলিযোৰ পিন্ধিবই লাগিব নহয়নে সেইকাৰণে পুলিযোৰ একেবাৰে পিন্ধি লৈছোঁ আৰু মোৰ ষ্টাইল হৈ গ'ল দেই আৰু এইফালে দেখিছনে আইসকল বাপসকল সকলোৱে আহি পালে তেখেতসকলক চাহপানী টোপাল খাবলৈ দিছোঁ আৰু তেখেতসকলে এতিয়া পাঠ ভাগ আৰম্ভ কৰিব প্ৰথমতে আহি নামঘৰৰ পৰা আহিছে চাহপানী টোপাল দি লৈছোঁ এয়া ভকতসকলে পাঠ আৰম্ভ কৰিব লৈছে E paro ta kuro. mm -hmm. সমস্ত ইয়াতে নতুন গৃহ নিৰ্মাণ কৰি গৃহ উপলক্ষে ভগত বৈষ্ণৱ সমস্ত আমন্ত্ৰণ কৰি আনি ইয়াতে অৰ্জন কৰি প্ৰজলন কৰাই ইয়াতে সেৱা হৈছে সেই সেৱাটো অশোকতে গ্ৰহণ কৰি

বিব্ৰ পত্নী মানে বিব্ৰ মানে ব্ৰাহ্মণ ব্ৰাহ্মণসকলৰ পত্নী এটা মানে ঈশ্বৰমুখী হৈ আছে আৰু তেওঁলোকৰ মানে এই স্বামীসকল বিপ্ৰসকল মানে মুখী হৈছে দেৱতামুখী তেওঁলোকে দেৱতা স্বৰ্গ কামনা কৰি যজ্ঞ পাতিছে আৰু মানে আছে পতীসকলে তাৰ বিষয় যে কেৱল কৃষ্ণৰ ভাৱ বন্ধ হৈ কৃষ্ণকে চিন্তা কৰি মানে গৃহতে আছে যজ্ঞসৰলৈ যোৱা এতিয়া এই কাহিনীটো এই কাহিনীটো আৰম্ভণিতে প্ৰথমতে কৃষ্ণ যেনেকৈ মানে প্ৰতিদিনে দিনা মানে গৰু চৰাব যায় প্ৰতিদিনে যেনেকৈ গৰু চৰাব যায় সেইদিনাখনো মানে কি কৰিলে গৰু চৰাবলৈ গৰুৰামৰ গৰুৰাম আৰু কৃষ্ণ আৰু গৰখীয়াসকল লগ লাগি গৰু চৰাবলৈ গ'ল যাওঁতে মানে জেঠমুখীয়া আহাৰমুখীয়া ৰ'দ আছিল মানে গৰম আছিল যে একেবাৰে তেতিয়াহ'লে সেই ওচৰতে অকণমান গ'লে দূৰত পৰে দেখাইছোঁ গোটেইখিনি বিগ্ৰসকলে অৰ্থাৎ ব্ৰাহ্মণসকলে স্বৰ্গ কামনা কৰি স্বৰ্গ পাম বুলি আশা কৰি অকণমান জম কৰি খাদ্য সম্ভাৰ গোটাইছে তালৈ গৈ পেলাই আমাৰ দুয়োজনৰ নাম কৈ পেলাই আহাৰ ওলাই আহি গৈ পেলাই কবা গৈ যে কৃষ্ণ বলোৰামৰ ওচৰতে গৰু চৰাই আছে গতিকে তেওঁলোকৰ কাৰণে এই খুড়াটোৰ বোকাবোৰ কৃষ্ণৰ কাৰণে কৃষ্ণ বলুৰামৰ কথা কলে দিবও পাৰে সেইকাৰণে তেওঁলোকক কথা মানে শিকাই দিছে যে আমাৰ কথা কৈ পেলাইছে তেতিয়া আৰু আৰু আমাৰ ধুনীয়াকৈ পাত ভাত সুকলমে চলি গ'ল এতিয়া সকলোৱে প্ৰসাদ খাব প্ৰসাদ মুঠি খাই আৰু আমি জলপান গোটাইছিলোঁ সেই জলপানো আইসকলক এয়া দিয়া হৈছে সকলোৱে এতিয়া জলপান খাব আৰু মই ইমান কথা ক'ব নাজানো দেই আপোনালোকে কিন্তু ভুল নধৰিব বহুত কমকৈ কথা কওঁ মই তথাপিতো ভিডিঅ'বিলাকত যে এনেকৈ এটা দুটা কওঁ ইমান ক'বলৈ নাজানো আৰু সকলোৱে এয়া জলপান খাই আছে আৰু জলপান খাই কৰি উঠি সকলোৱে এতিয়া ঘোঁৰা ঘূৰি যাবলৈ ওলাইছে আৰু আজিৰ ভিডিঅ'টোত ইমানেই আছিল আপোনালোকেও আশীৰ্বাদ কৰিব আমাৰ এই নতুন ঘৰখনত যাতে আমি সদায় ভালে কুশলে দিন পাৰ কৰিব পাৰোঁ তাৰে আশীৰ্বাদ কৰিব আজিৰ ভিডিঅ'টো ইমানতে আছিলে দেই বাই বাই